আজি নতুন এটা ভিডিও লাগিল। এইফালে নাজিয়া সিনেমা হল সিনেমা চাবলৈ আহিলোঁ, মানে আজি ট্ৰিপলাৰ দি আছে, সেইকাৰণে এইটো টিকেট ল'লোঁ 180ৰ। 8টা বজাত আছে এইটো টাইমটো, 8 PM। গাড়ী পুৰা ভিৰ হৈ আছে, এইফালে পুৰা ভিৰ হৈ আছে, আজি পুৰা হাউচফুল হৈ আছে। টাইম হোৱা নাই দিবলৈ, 8টা বজাৰ পৰা দিব, সেইকাৰণে অলপমান দেৰি ইয়াতে ৰৈ আছোঁ। কিমান আছে, অঁ বতৰটো একেবাৰে ভাল নহয়, সেইফালে চব পুৰা বৰষুণ আনিব এতিয়া। এনেই 8টা বজাতে দিব চিনেমাখন, সেইকাৰণে অলপমান ওলাই আহিছিলোঁ ওচৰতে। বতৰটো পুৰা বেয়া দেখিছোঁ এতিয়া। ঠাণ্ডা লাগি আছে, চুৱেটাৰ লগাই আছে। A few moments later. ৰৈ আছোঁ শনিপৰা, 7:30 বাজিছে আৰু আধা ঘণ্টা ৰ'ব লাগিব, তাৰপৰা নেক্সট শ্ব'টো হ'ব। এতিয়া 7:30টো শেষ হ'ল, এতিয়া 8টা বজাৰ পৰা আছে, এইফালে মানুহ ওলাই গৈ আছে এইফালেও। চালোঁ এতিয়া ঘৰলৈ যাওঁগৈ, লাষ্ট আমি আছোঁ, মানুহ নাই পূৰা। তাৰপৰা আপোনালোকৰ ঘৰ গৈ ক'ম আৰু চাই কেনেকুৱা লাগিলে। এতিয়াতো ৰাতি হ'ল, সেইকাৰণে ঘৰ পালোঁহি এতিয়া। টাইম হ'ল 11:30, সেইকাৰণে ভিডিঅ'টো আজি এড নকৰোঁ, একো পিকচাৰ ওলোৱাই নাই ভালকৈ, সেইকাৰণে কালি আপোনালোকৰ কেনেকুৱা লাগিলে কৈ আছোঁ। কালি ভিডিঅ'টো হেক নকৰিলোঁ কাৰণ কালি বতৰো বেয়া আছিলে আৰু ৰাতি অহাও দেৰি হ'ল, 11:30 পাৰ হৈ গ'ল, সেইকাৰণে কালি হেক নকৰিলোঁ। ট্ৰিপুলাৰখন চাই ভালেই লাগিলে, আপোনালোকে যাব চাবলৈ এবাৰ, ফাইট পুৰা আছে আৰু চিনেমাখন ফেমিলি সকলোৱে চাব পাৰিব। আৰু আজিলৈ ভিডিঅ'টো ইমানে থাকক।